আজি ফাৰ্ষ্ট টাইম ৰেচিপি বনাইছে দেই মজা হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আশা কৰিছোঁ নিশ্চয় সকলো ঠিকে আছে আৰু আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা মানে বেলেগ ধৰণৰ ভিডিঅ' আনিছোঁ একচুৱেলি এইটো ব্লগ ভিডিঅ' নহয় এইটো এটা ৰেচিপি ভিডিঅ' আৰু ৰেচিপিটো কি হ'বলৈ গৈ আছে আপোনালোকে একদম পূৰা সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকক একদম মানে বহুত টেষ্টি ৰেচিপি মই যিহেতু মোৰ চেনেলত মই ৰেচিপি মই শ্বেয়াৰ নকৰোঁ বাট এইটো মানে আনকমন চ' মই সেইকাৰণে মই আনিছোঁ আপোনালোকৰ ওচৰলৈ তো আশা কৰিলোঁ যে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব মানে আজি ৰাতিলৈ মানে এনেকুৱা এটা স্পেচিয়েল খানা আহি আছে মানে ৰেচিপি আহি আছে আপোনালোকে মানে একদম মানে কি ক'ম আৰু যিসকলে নাজানে ধৰক তেনেকুৱা ধৰণৰ ৰেচিপি বনাই খাবলৈতো তেওঁলোকৰ কাৰণে একদম পূৰা স্পেচিয়েল হয় শুকান মাছ আজি আহি আছে শুকান মাছৰ মই মানে আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ নাথাকোঁ কাৰণ এইটো বহুত আনকমন হয় বহুতে নাখায় বহুতে খায় আৰু এটা কথা ক'বলৈ গ'লে শুকান মাছটো কোনো বেয়াত নপৰে মানে বহুতে কয় ন শুকান মাছ নাখাওঁ কিবা কিবি মানে নচলে বহুত বেয়া কিবা এনেকুৱা এটা থিংকিং এটা লৈ পেলাই থাকে ন চ' তেওঁলোকৰ কাৰণে কৈছোঁ যিসকলে মানে শুকান মাছ নাখায় শুকান মাছটো কোনো বেয়া বস্তু নহয় কাৰণ মাছটো শুকুৱাই দিয়ে ন তাতে এনেকুৱা কোনো যাতে হেৰি নাই আৰু আপোনালোকে অলপ গৰম পানী লৈ ধুব পাৰে ধুই কৰি ল'ব কিন্তু সেইটো অলপ আনকমন ৰেচিপি গতিকে মই দেখালোঁ কাৰণ যিসকলে গাহৰি মাংস নাখায় শুকান মাছো নাখায় তেওঁলোকক মই নক'ম আৰু কাৰণ তেওঁলোকৰ নিজা নিজা এটা সকলোৱে এটা পাৰ্চনেল লাইফ থাকে ন চইচ থাকে কোনোবাই নাখাব পাৰে চ' মই তেওঁলোকৰ কাৰণে কোৱা নাই কিন্তু সেইসকলৰ কাৰণে মানে মই ৰেচিপিটো লৈ আহিছোঁ আপোনালোকে চাব ইমান টেষ্টি এটা ৰেচিপি মই দেখাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি পেলাই মানে খালে খাই থাকিবলৈ মন যাব আগতে ময়ো নাখাইছিলোঁ শুকান মাছ একদম বেয়া পাওঁ গোন্ধ চোন্ধ মানে এনেকুৱা আৰু আছিলে কিন্তু আজিকালি মানে ৰেচিপিটো খাই মানে দেখি মানে এতিয়া মানে খাবলৈ মানে এনেকুৱা লাগে মানে জিভা পানী পৰিয়ে যায় খোৱাৰ আগতে চ' আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিছোঁ আপোনালোকে চাই থাকিব সম্পূৰ্ণকৈ ৱাও এয়া চাওক দেই কি কাটি আছে দেখিছেনে ৰাইজ এয়া চাওক কচু কাটি আছে আজি মানে ৰাতিকৈ একদম পূৰা স্পেচিয়েল মানে এটা ৰেচিপি হ'ব ৰেচিপিটো কি হ'ব আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম বাকী এয়া চাওক পাচলি কাটিছে মানে পাচলি নহয় খালি কচু আৰু হৈ যাব দিয়ক আহি যাওক সুন্দৰকৈ কচুখিনি হৈ গ'ল এয়া আমাৰ কচু আজি ৰাতিলৈ মানে এনেকুৱা এটা স্পেচিয়েল খানা আহি আছে মানে গাইজ আপোনালোককতো মই কৈছিলোঁৱে ন যে শুকান মাছ এতিয়া শুকান মাছৰ কাৰণে ৰেচিপিৰ কাৰণে আহি গ'লোঁ আৰু মই বনোৱা নাই বনাই আছে এইফালে এইজনা একদম বান্দৰ টুপিয়ালাই বনাই আছে আৰু এয়া চাওক আপোনালোকক মই দেখাই আছোঁ ৰৈ গ'ল একো নাই লাজ কৰিব নালাগে সন্মানটো নাযায় বাৰু দেই এয়া চাওক মই কচুটো কাটি ল'লোঁ কাটি পেলাই এতিয়া বইল কৰিছোঁ দেখিছে ন একদম পূৰা ক'লা কচু দেই মানে কচু দি মানে বহুত টেষ্টি হয় খাব আৰু আপোনালোকে মানে কি ক'ম আৰু মানে চ' মই শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত আৰু এটা কথা শুকান মাছটো সকলোৱে খাব পাৰে ইয়াতে কোনো ধৰণৰ বেয়া বুলি মই একেবাৰে নাভাবোঁ যিহেতু মাছ আমি অলৰেডি মাছ খাওঁৱেই ন চ' এইটো কথা খালি শুকুৱাই এইটো ইমান ভাবিবলগীয়া একো নাই যেন একদম কিবা কিবি একো নাই যিসকলে ভাবি আছে তেওঁলোকৰ কাৰণে মই কৈছোঁ কাৰণ আমি এইবিলাক নাভাবোঁ আৰু বেলেগ একো খোৱাও নাই চ' এইটো বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ একো নাই আপোনালোকেও খাব খালি ধুই ল'ব ধুনীয়াকৈ চাফা কৰি ল'ব গৰম পানী দি ধুব আৰু মই মাছটো দেখাওঁ আপোনালোকক ৰ'ব মাছটো একচুৱেলি কি হ'ল জানেনে এইটো মাছ য'তে ত'তে থ'ব নালাগে মানে কি হয় একদম বহুত চেণ্ট মাৰে যোনটো টেমা যদি ভাল টেমা এটা আপুনি ইউজ কৰে ন বোলে মই এতিয়া থোৱাৰ পিছত মই বেলেগ ইউজ কৰিম দেন নহয় মানে বহুত চেণ্ট মাৰি দিয়ে গতিকে তাৰ চেণ্ট থাকি যায় চ' মানে যিটো বস্তু আপোনালোকে ল'ব এইটো মাছৰ কাৰণে চ' সেই টেমাটোতে আপোনালোকে ইউজ কৰিব বাৰে শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত কাৰণ বহুতে নাজানে বহুতে জানে জানাসকলৰ কাৰণে নহয় ভিডিঅ'টো আৰু নাজানাসকলৰ কাৰণে সেই ভিডিঅ'টো মই ক্লিক কৰিছোঁ মই দেখাই আছোঁ আপোনালোকক মাছখিনি ব'লক চাওক মাছটো চাই লওক প্ৰথমতে এইটো হ'ল হিদল মাছ নামটো হ'ল হিদল আৰু এইটো চাওক মাছ দেখিছেনে গাইজ এয়া মানে মোৰ বনালোঁ আগত চ' এতিয়া কমি গ'ল এয়া মাছ এইটোক কয় মোৱা মাছ মানে মোৱা মাছৰ এইটো শুকান মাছ আৰু এইটো বাকী নাজানো কি কয় এইটো মাছটো কি মাছো এইটো মাছ ইমান চিনি নাপাওঁ কিন্তু হিদল বুলি কয় আৰু গোটেইখিনিকে
আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু এটা কথা, এই মাছটো যে চাওকচোন, এইটো মোৱা মাছৰ এই মানে পেটুখিনি ওলাই দিব লাগিব, নহয় তিতা তিতা লাগে। মানে ইয়াৰ আগত মই বনোৱা নাছিলোঁ, মানে ফাৰ্ষ্ট টাইম যেতিয়া বনাইছোঁ তিটিকি ভাৱ এটা মই পাইছিলোঁ। আৰু এতিয়া ভাবিছোঁ যে মই এইখিনি পূৰা পেটুটো মানে গুচাই দিম, তাৰপিছতহে ধুনীয়াকৈ বনাম, নহ'লে তিতা তিতা লাগিব আৰু আপোনালোকৰ গেছৰ প্ৰব্লেম হৈ যাব পাৰে। গতিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। বাকী মই দেখুৱাম মই কিদৰে চাফা কৰোঁ মাছটো। পেটুকণ থাকে ন ইয়াতে, চ' মই এইটো এনেকৈ দিলে একদম সহজ, এনেকৈ পেলাই এয়া গুচিয়ে যায় পেটুখিনি। চ' এইটো মাছ এনেকৈ পেলাই মানে মই গুচাই দিছোঁ। আৰু এটা বস্তু দেখাই আছোঁ, ৰ'ব, এইখিনি মাছ কেনেকৈ মই চাফা কৰিম। এইটো বস্তু 1 মিনিট মই আহি আছোঁ, এটা বস্তু আনি আছোঁ। এনেকৈ পেলাই আপোনালোকে চাফা কৰি ল'ব। কৰি লৈ এইটো মাছটো পূৰা এনেকৈ এয়া এনেকৈ টুকুৰা কৰি ল'ব। আৰু এটা বস্তু এইটো দেখিছেনে, এইখিনি পেটু যিহেতু গুচোৱা হোৱা নাই, চ' এই বস্তুখিনি আপোনালোকে একদম পূৰা মাইণ্ড কৰিব যাতে পেটুটো গুচাই যায়। গুচাই ল'ব, নহয় তিটিকি ভাৱ পালে আপোনালোকে খাই বেয়া পাব। যিহেতু ইমান কষ্ট কৰি টকা দি আনিব ন, বস্তুটো খোৱাকৈ উপযোগী কৰি ল'ব। আৰু এয়া চাওক পেটু ওলাই গ'ল। আৰু ইয়াতে এটা কাম কৰিব লাগে, এই মানে মূৰাটো নিদিব হা, কাৰণ বালি লাগে খাই। একদম মানে শুকান মাছৰ এই বস্তুটো মই কেতিয়াও ব্যৱহাৰ নকৰোঁ। বাকী এনেদৰে কাটিব। আৰু এটা মই কাটি দেখাইছোঁ, চাওক এইফালে দেখাই দিয়া, কেমেৰাটো ধুনীয়াকৈ ধৰিবা। কেমেৰামেনটো ভাল হয়নে নহয় বাকী আপোনালোকে জনাব, মানে এইবিলাক নিউ কেমেৰামেন, আমি নাজানো বাৰু। তথাপিতো এইটো এনেকৈ গুচাই ল'ব হা, এইবিলাক একদম পূৰা গুচাই ল'ব। আৰু এই বস্তুখিনি দেখিছেনে, এই বস্তুটো হাতেৰে দিব, এই বস্তুটো এনেকৈ হাতেৰে দিব। ইয়াৰ পেটু ওলাই গৈছেগৈ, দেখিছেনে গাইজ। এইদৰে এনেকৈ পেলাই দি দিব, চাফাটো কৰি ল'ব। আৰু এইটো বস্তু এনেকৈ পেলাই দিব। এইটো বস্তু আমি নাখাওঁ, মই নাখাওঁ, গতিকে আপোনালোকৰ লগতো এতিয়া শ্বেয়াৰ কৰিছোঁ। আৰু ইয়াত ফিচা কাটি দিব। বাকী এইখিনি এনেকৈ পেলাই পিচ কৰিব। আৰু এইটো বস্তু দেখিছেনে, এইটো বস্তু পেলাই দিব। আৰু এইটো বাছ এনেদৰে চাফা কৰিব। মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, মই এতিয়া কৰি আছোঁ, সম্পূৰ্ণ হোৱা নাই। দেন অ'কে, এয়া আমাৰ ৰেডি, এয়া মছলা, আৰু এয়া হ'ল কচু, আৰু এয়া চাওক মাছ। মই মানে সুন্দৰকৈ দেখাইছোঁ আপোনালোকক, দেখা পাইছেনে গাইজ। একদম পূৰা ধুনীয়াকৈ মই ইয়াত ধুই কৰি লৈ ল'লোঁ মাছ। বাকী এয়া কেৰাহী উঠি আছে ইয়াত, এতিয়া বনাব, মই শ্বেয়াৰ কৰিম, আপোনালোকে চাই থাকিব। কি বনাই খুৱাব আজি ভগৱান জানে। আৰু টুপিয়ালাই, বান্দৰ টুপিয়ালাই, পিঁয়াজ, আজি ফাৰ্ষ্ট টাইম ৰেচিপি বনাইছে দেই, বিৰাট লাজ কৰে অ'। ভাল লাগে হয় নাই কওকচোন, কিন্তু কি হ'ব। এয়া একদম পূৰা লাইভ টেলিকাষ্ট দেখাই আছোঁ, একদম চাই থাকক। ৱাও নাইচ। অ' মাছটো ভাজা নহ'ল ন শুনে, মাছটো ভাজা নহ'লে মই কেনেকৈ খাম এতিয়া, ইম্পচিবল। এইটো হ'বই নোৱাৰে কোনো কাৰণত, মাছটো ফ্ৰাই কৰিবই লাগিব হা। তেওঁ মানে বনাই আছে গোটেইখিনি, তথাপিতো মানে মাছটো ফ্ৰাই কৰিবলৈ পাহৰি গ'লোঁ। তেওঁ হিচাপে বনাইছে, কিন্তু বাট মই মাছটো ফ্ৰাই নকৰাকৈ মোৰ দ্বাৰা নচলিব। গতিকে আপোনালোকেও তেনেকৈ খাব, ফ্ৰাই কৰি ল'ব। এতিয়া মই মাছটো ফ্ৰাই কৰি দিম, তেওঁ মছলাখিনি ৰেডি হোৱালৈ। এয়া চাওক মাছটো মই ভাজি লৈছোঁ। ইয়াত মই নিমখ আৰু হালধি দি পেলাই এইদৰে মাছটো মই অলপ ফ্ৰাই কৰি লওঁ। মানে ফ্ৰাই নকৰিলে মই খাই বহুত অশান্তি পাওঁ, তো মই ফ্ৰাই কৰি দিছোঁ। আপোনালোকেও ফ্ৰাই কৰি ল'ব, ভাল লাগিব খাই। এনেকৈ নিদিব, আমাৰ এওঁ এনেকৈ পেলাই বনাই, বাট মই ভয় খাই গ'লোঁ দেই গাইজ। আৰু মানে এটা মানে কি ক'ম আৰু, চাওক ভালদৰে ভাজিব। আৰু চেণ্ট নোলায়, একদম চেণ্ট নোলায়, ইমান টেনশ্যন ল'বলগীয়া নাই। বহুত বেয়া গোন্ধাই কিবা গোন্ধাই সেইবোৰ নহয়, একদম পূৰা চিম্পুল, ভাল লাগে। আপোনালোকে ট্ৰাই কৰিব, মই দেখা হৈ গ'ল মাছ ফ্ৰাই। এয়া চাওক মাছ ফ্ৰাই কৰি ল'লোঁ এয়া, আৰু এইফালে মছলা এয়া ভাজি আছে। আৰু এয়া মছলাতে মাছটো দি দিছে, চাই লওক মছলাখিনিত মাছটো দিয়া গৈছে।
আৰু বাচনকেইটা অলপ ভালদৰে ধুব দেই, মানে ভালকৈ ধুব লাগে আৰু ইমানো নহয় আৰু। মাছ ভাজি আছে, এয়া এতিয়া কচুখিনি ঢালি দিছে। একদম আজি মানে পুৰা ৰেচিপি লৈ আহি গ'লো আৰু গাইজ। চাওক টেষ্টি টেষ্টি লাগিব। আৰু তাৰ লগত দিব লাগিব আপোনালোকে এইয়া মানে গোটা জিৰা দিব পাৰে, বাট গোটা জিৰা নহ'ল আৰু ইয়াকে দিম এভৰিডে। আৰু দিম ধনিয়া কিবাকিবি এনেকৈ মছলা অলপ দিম। অলৰেডি আদা নহৰু দিয়া গৈছে বাৰু। আৰু জালুক দিব, জালুক জালুক 5 জালুক, তেতিয়াহে ভাল লাগিব শুকান মাছত, নহ'লে খাই টেষ্ট নাপাব। যিসকলে জ্বলা নাখায় সেইসকলেও জালুকটো দিহে খাব দেই। একদম মাছটো মানে ভাঙি নিদিবা না, অকণ গোটা গোটা হৈ থাকিলে ভাল লাগে মোৰ। গোটা গোটা মাছ মাছ ধৰিবলৈ নাই, তাত ধৰি লৈছো হ'লেও মানে বেছি ভাঙিছে যে ভাঙি দি দিলে এনে বৈ হৈ যায়। ইয়াতে অকণমান মোক দি দিয়া, ইয়াতে অকণমান দিয়া, মই টেষ্ট কৰোঁ হয় নাই গাইছ। মোৰ টেষ্ট নকৰিলে মোৰ ভাল নালাগে। গৰম ৰে মজা, বাট নিমখ অকণ লাগিব। জ্বলা তোমালোকৰ কাৰণে হৈছে, বাট মোৰ কাৰণে হোৱা নাই। মই অকণ জ্বলা দিব লাগিব, মই জ্বলা খাই ভাল পাওঁ। মজা। এতিয়া